মাতৃ বাঢ়িলে স্নেহশীলজনৰ প্ৰতি শীতলতা আহে। মই বিশেষ একো কৰা নাই, এনে বিনম্ৰতা আহে, এনে ভক্তি বঢ়োৱা উচিত। দি অগমেণ্টেশ্যন অফ ভক্তি কাষ্ট আ সুদিং ইফেক্ট অন দ্য মিডিয়াম অফ লাভ। Subsequently, the perception that I have done very little will shape up in humility. That form of bhakti needs to be perpetuated.